নমস্কাৰ মোৰ চেনেল ৰাজশ্ৰী পাকঘৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ ৰঙালাওৰ ভাজি। ইয়াত মই এটা টিপছ লৈ আহিছোঁ যাৰ বাবে ভাজিখন বেছি সোৱাদ লগা হৈ যায়। তাৰ বাবে মই লৈছোঁ আদা নহৰু পিচি লোৱা। মই 10% আৰু 7% নহৰু লৈছোঁ আৰু 3% আদা লৈছোঁ। তাৰপিছত লৈছোঁ জিৰা হাফ টিস্পুন গোটা জিৰা আৰু এনেকৈ সৰু সৰুকৈ কাটি লোৱা ৰঙালাও। গতিকে এইকেইটাই হৈছে মেইন ইনগ্ৰেডিয়েণ্টছ কেইটা। আৰু নহৰু দেখিছে মই যথেষ্ট পৰিমাণৰ নহৰু লৈছোঁ। ইয়াত কোনো পিঁয়াজ আৰু বেলেগ মছলা লোৱা নাই। এতিয়া যাওঁ আমি কেৰাহীলৈ। কেৰাহীখন গৰম হ'বলৈ দিছোঁ। তাৰপিছত দিছোঁ মিঠাতেল। বেছি তেল দিব নালাগে, অলপ দিলে হৈ যাব। মিঠাতেলখিনি গৰম হ'বলৈ দিলোঁ। তেল পকাৰ পিছত মই ইয়াত দি দিম আদা নহৰু যিখিনি মই খুন্দি লৈছিলোঁ সেইখিনি। কেতিয়াও পেষ্ট নল'ব, খুন্দা আদা নহৰু ল'ব। ইয়াত মই দি দিছোঁ আদা নহৰুখিনি। মই ইয়াত এটা টিপছ দেখুৱাম। আমি সকলোৱে যিদৰে ধনিয়া ৰন্ধাৰ শেষত দিওঁ বা নমৰা আগতে আমি ধনিয়া দিওঁ গোন্ধটো থাকিবৰ বাবে। চ' মই ইয়াত আদা নহৰু, বিশেষকৈ নহৰুৰ যিটো গোন্ধ, ভাজি লোৱা নহৰুৰ যিটো গোন্ধ আমাৰ সকলোৰে ভাল লাগে। চ' সেই গোন্ধটো বেছিকৈ আহিবৰ বাবে ভাজিখনত আৰু খাবলৈ বেছি ভাল লগা হ'বৰ বাবে মই এটা টিপছ দিম। মই এনেকৈয়ে বনাওঁ। এনেকুৱা ধৰণৰ শুকান ভাজি বা অন্য আলু ভাজি যিকোনো ধৰণৰ ভাজি বনালে মানে যাতে নহৰুৰ গোন্ধটো থাকি যায় আৰু খাবলৈ বহুত ভাল হয়। চ' মই গোটেই নহৰুখিনি এনেকৈ ব্ৰাউন কালাৰ হোৱালৈকে, কালাৰ চেঞ্জ হোৱালৈকে মই তেলত ভাজি লৈছোঁ। যেতিয়া দেখিছে কালাৰ চেঞ্জ হৈ গৈছে, নহৰুৰ ধুনীয়া যেতিয়া গোন্ধটো আহিব, তাৰপিছত মই নহৰুৰ আধা অংশ, যিমানখিনি মই তেলত দিছিলোঁ তাৰ আধা অংশ এটা বাতিত কাঢ়ি থৈ দিম। আৰু এইটোৱে হৈছে টিপছটো, ভাজি খাবলৈ বেছি ভাল লগাৰ টিপছ হৈছে এইটো। মই এনেদৰে ৰান্ধি আনক খুৱাওঁ যেতিয়া সকলোৱে ভাল পায়। চ' ভাবিলোঁ আজি আপোনালোককো এইটো দেখুৱাই দিওঁ। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি দিব। আৰু এয়া দেখিছে মই ৰঙালাওখিনি এতিয়া ইয়াত দি দিছোঁ। ৰঙালাওৰ যিটো কালাৰ বিৰাট ধুনীয়া, এইটো ঘৰুৱা ৰঙালাও হয়। যদি আপোনালোকে কিনা ৰঙালাও বা কম মিঠা ৰঙালাও হয় তেনেহ'লে ইয়াত চেনি আধা চামুচ দিব পাৰে। মই ইয়াত চেনিটো স্কিপ কৰিছোঁ কাৰণ ৰঙালাওটো মিঠা। গতিকে ইয়াত নিমখ দিছোঁ আন্দাজমতে আৰু হালধি দিছোঁ আন্দাজমতে। হালধি কমাই দিছোঁ কাৰণ ৰংটো বিৰাটেই ধুনীয়া। এইখিনি ভালদৰে মই এতিয়া মিহলি কৰি দিছোঁ। তাৰপিছত মই অলপ ভাল হ'বৰ বাবে জলকীয়া দিছোঁ। কেঁচা জলকীয়া দিলেও হৈ যায়। মোৰ ভোট জলকীয়াৰ আচাৰ আছিলে, তাৰে মই এচামুচ আচাৰ ইয়াত দি দিলোঁ। এতিয়া এইখিনি সিজিবৰ বাবে মই ঢাকন লগাই দিম। এবাৰ ঢাকন উলটোৱাৰ পিছত মই ইয়াত জিৰা হাফ টিস্পুন দি দিছোঁ। যদি জিৰা বেয়া পায় তেতিয়াহ'লে এই মছলাবিধো আপোনালোকে স্কিপ কৰিব পাৰে। অকল নহৰু আদাতে আপোনাৰ ভাজিখন কমপ্লিট ৰেডি হৈ যাব। এইখিনি মই ভালদৰে মিহলি কৰি দিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে ইয়াত আলু সৰু সৰুকৈ কাটি দিব পাৰে। কিন্তু যদি মই এটা ৰঙালাও কাটি লওঁ, আমাৰ দুজন মানুহৰ বাবে বহুতখিনি ভাজি হৈ যায়। নষ্ট নহ'বৰ বাবে মই আলু দিয়া নাই, কাৰণ আলু দিয়াৰ লগে লগে ভাজিৰ পৰিমাণটোও বাঢ়ি যায়। গতিকে আপোনালোকে ইচ্ছা কৰিলে ইয়াত সৰু সৰুকৈ আলু দিব পাৰে বা চয়াবিন দিব পাৰে। কালাৰটো বিৰাট ধুনীয়া হৈছে দেখিছে। ভাজিখিনি সিজিবৰ বাবে আকৌ মই ঢাকন লগাই দিছোঁ। ঢাকন খোলাৰ পিছত দেখিছে ইমান ধুনীয়াকৈ সিজি গৈছে ৰঙালাওটো। মই এনেকৈ ভাঙি চাইছোঁ, ৰঙালাওটো ভালকৈ সিজি গ'ল। এতিয়া মই ইয়াত দিম অকণমান পানী। দেখিছে বাতিটোৰ পানী মই এবাতি লৈছিলোঁ, তাৰ আধা অংশহে মই পানী দিছোঁ, যাতে অকণমান খাবলৈ বেছি ভাল হয় আৰু অকণমান জুচি হয়, সেইবাবেহে মই পানী দিছোঁ। অলৰেডি ভাজি সিজিয়ে গ'ল। এতিয়া মই ইয়াত এড কৰি দিম মই যিখিনি আগতে কাঢ়ি লৈছিলোঁ আদা আৰু নহৰু ভাজি লোৱা
গোন্ধটো বেছি হ'বৰ বাবে মই টিপছটো ফ'ল' কৰোঁ আৰু সদায় এনেকৈ বনালে খাবলৈ বিৰাট ভাল হয় তো এই আদা নহৰুখিনি মই ইয়াত দি দিছোঁ যিখিনি মই আগতে ভাজি লৈছিলোঁ ব্ৰাউন কালাৰ হোৱালৈকে জাষ্ট মিক্স কৰিছোঁ যেনেদৰে আমি ধনিয়া বা মান ধনিয়া এনেধৰণৰ বস্তু গোন্ধৰ বাবে মিক্স কৰোঁ তেনেদৰে ঠিক মই মিক্স কৰি পেলাই এবাৰ মাত্ৰ ঢাকন দি 5 মিনিটৰ পিছত ভাজিখন ৰেডি হৈ যাব চ' এই টিপছটো এবাৰ ফ'ল' কৰি চাব ভাল পাব আপোনালোকে নিশ্চয় আশা ৰাখিছোঁ চ' এয়া ৰঙালাও ভাজি ৰেডি হৈ গ'ল প্লেইন ৰাইচ বা ৰুটিৰ লগত চাৰ্ভ কৰিব পাৰিব আপোনালোকে এই টিপছটোৰ সৈতে ভাজিখন ট্ৰাই কৰি চাব থেংক ইউ